গুড মৰ্ণিং, এয়া ৰাতিপুৱাৰ ভিউ। আজি আৰু এয়া ৰাতিপুৱা লাল চাহ একাবেকাপ বনাই আছোঁ। ৰাতিপুৱাৰ লাল চাহ কাপ খাই লওঁ। অপুৱে কি কৰিছা? অপুৱে পানী ঠাণ্ডা কৰি আছে। গ'ল অপু? অপু এয়া চাহ খাই লওঁ। আৰু ঠাণ্ডা ঠাণ্ডা বতৰটো ইয়াত কম্বল ল'ব লাগে ৰাতি হ'লে। তো সেয়া চাহটো খাই লওঁ, তাৰপিছত আজি দিনটোলৈ ব্লগ ষ্টাৰ্ট কৰিছোঁ, দেখুৱাই থাকিম। আৰু আজি মৰ্ণিং ব্ৰেকফাষ্টত এয়া কাজু, কিচমিচ আৰু বুট এনেকৈ ৰাতি ভিজাই থৈছিলে অপুৱে, আৰু তাকে এতিয়া খাবলৈ লৈছোঁ দুইজনে। আৰু খুব ভাল লাগে এনেকৈ খালে, আৰু হেল্ডি হয় এনেকৈ খালে, খাবও লাগে। তাকে খাব ধৰিছে এতিয়া। আৰু অপু একে বহুত বেছিয়ে ভাল পায় এনেধৰণে খায়, সেইকাৰণে তাৰ কাৰণে এনেকৈ বনাই খাব লগা হয়, সেয়ে ভিজাই থৈছে। হাই গাইজ, গুড মৰ্ণিং, মাই নেম ইজ আছামিজ ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ধিৰাঙৰ আমাৰ মানে চতুৰ্থ দিন আৰু। আৰু এতিয়া মই ৰাতিপুৱা আজি ব্ৰেকফাষ্ট আমাৰ তেনেকুৱা একো নাছিলে, বুট কিচমিচ কাজু ৰাতিয়ে অপুৱে ভিজাই থৈছিলে আৰু তাকে খালোঁ এতিয়া আমি। আৰু ভাতো মানে বনালোঁ এতিয়া, আৰু ভাত বনাই হৈ গ'ল। অকণমান ওলাই যাম আজি, দেখুৱাই থাকিম আপোনালোকক দিনটো আজি কি কৰোঁ কি নকৰোঁ গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ। আৰু ইয়াত অকণমান ঠাণ্ডাও, অকণমান ৰ'দ ল'লোঁ যিহেতু মূৰ গা ধুই দিছিলোঁ, অহাৰ পৰা মূৰটো ধুৱাই নাছিলোঁ ঠাণ্ডাৰ কাৰণে। তো এতিয়া মূৰটো ধুই দিলোঁ আৰু এতিয়া মই বনাই আছোঁ ভাজি। তো দেখুৱাই থাকিম আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু শেষত জনাবলৈ নাপাহৰিব মোৰ ভিডিঅ'টো চাই আজি আপোনালোকে কেনে পালে। তেন্তে সেয়া চাই থাকিব। এইফালে ভাত ৰেডি হৈ গ'ল, এইফালে চব্জি বনালোঁ, ৰঙালাও, আলু, পটল চব মিক্স চব্জি, আৰু এইফালে ডিমৰ গুড়ি ভাজি, এইফালে আচাৰ ল'লোঁ আৰু এইফালে ঘি লৈছোঁ। এতিয়া খাম আৰু ভাতটো, আহা। এইফালে ঘিটো ফুলি ল'লে অপুৱে, দিয়া ঘি অকণ অকণমান দিবা, দিয়া। এইফালে ঘিউ লৈ ল'লোঁ, এতিয়া খাই লওঁ ভাতটো, তাৰপিছত লগ পাম আপোনালোকক। আৰু এতিয়া ভাত পানী খাই ল'লোঁ, খাই এতিয়া এনেই আছোঁ অকণমান, অকণমান দেৰিকৈ ওলাই যাম আৰু। বতৰটো দেখোন আকৌ বৰষুণ দিওঁ দিওঁ কৰিছে, ইয়াত বতৰটো এই ভাল এই বেয়া তেনেকুৱা। তো ৰেডি হ'ম লাহেকৈ, অকণমান ৰেষ্ট লৈ লওঁ, ভাত খাই উঠিছোঁহে। তো যাম আৰু লাহেকৈ। অপু কি কৰি আছা? ভাত খাই কেনে লাগিল আজি? ৰুমততো আৰু একো তেনেকুৱা থ'ব জেগা নাই, য'তে ত'তে বস্তু ৰাখিব লগা হৈছে, উপায় নাই। ভাবিছিলোঁ অকণমান ওলাই যাম কিন্তু বৰষুণ কিনকিনাই আছে, সেইকাৰণে ওলাই যাব নোৱাৰিলোঁ। অপু গ'ল কেম্পলৈ আৰু মই অকলেই আছোঁ, ইমান ব'ৰ হৈ গৈছোঁ নহয় অকলে অকলে। তো এনেই বাহিৰত আচলতে ইয়াৰ যিটো এটা প্ৰাকৃতিক সৌন্দৰ্য আছে ন, পাহাৰ পাহাৰ গছ গছনি এয়াই বেছি। তো তাকে চাই চাই ৰখি আছোঁ, এইকণ সময়কণত ভালো লাগে এনেকৈ ওলাই আহি চাই থাকিবলৈ। তো তাকে চাই আছোঁ এতিয়া, আৰু অপু আহি লওক, তাৰপিছত চাহ তাহ খাম আৰু লাহেকৈ। সেয়া আৰু এইফালে ইয়া পাহাৰ ফালে গোটেই পাহাৰে হয়, পাহাৰে আছে চাৰিওফালে, তাতে ঘৰ দুৱাৰবিলাক আছে সেয়াই। তো আজি ভাবিছিলোঁ অলপ ওলাই যাম আপোনালোককো দেখুৱাম ধিৰাঙৰ কিছুমান পৰিৱেশ, কিন্তু দেখুৱাব নোৱাৰিলোঁ বৰষুণৰ কাৰণে, আচলতে ওলাই যাব নোৱাৰিলোঁ। সেই সময় ৰ'লে অপু মানে যাম বুলিয়ে, কিন্তু বৰষুণৰ কাৰণেই নোৱাৰিলোঁ, সেইকাৰণে ৰৈ গ'লোঁ আৰু। এতিয়া এতিয়া বতৰটো মানে ঠাণ্ডা, এই ঠাণ্ডা এই ৰ'দ দিলে অকণমান আকৌ বৰষুণ দিলে এনেকুৱা ধৰণৰ ইয়াৰ আচলতে বতৰটো, যাবতো নোৱাৰিলে, গ'লে নিশ্চয় দেখুৱাম। চাহ তাহ খালোঁ আৰু অকণমান ওপৰলৈ আহিলোঁ, আৰু এতিয়াৰ পৰিৱেশটো খুব ধুনীয়া হৈ আছে। এতিয়া 6টা বাজি গৈছে, ইমান ভাল লাগিছে। আৰু অপুহঁতৰ কেম্পটো সেই তাত আছে, এতিয়া অকণমান আন্ধাৰ সেইকাৰণে ধৰিব পৰা নাই, ভাগৰ লাগি গৈছে। সেইটো আচ্ছা, এয়া মন্দিৰ হেনো লাইট জ্বলি থকা, এয়া পাহাৰৰ ওপৰতে আছে। কেতিয়া SSG মন্দিৰ? আচ্ছা, এদিন দিনত আহি ভালকৈ দেখাব লাগিব। এতিয়া কোনা বৌদ্ধিষ্ট মন্দিৰ? আচ্ছা, এইটো এটা মন্দিৰ। আৰু ইয়াত আহি দেখিছোঁ মানে শিৱ মন্দিৰ বহুত দেখিছোঁ ন,
এইটো এটা মন্দির রে ফটো কেতিয়া বলে দেখাম যদি সুবিধা হয় সুবিধা হলে নিশ্চয় দেখুৱাম কেতিয়া বলে এতিয়া জাস্ট অকমান দেখুৱাবলে চেষ্টা এই ফলে ধুনিয়াকে লিখি থৈছে ন পাহাৰৰ ওপৰত ধুনিয়া লাগিছে ভিউটো ন গোটেই ঘৰে মানে আচৰিত লাগে ন পাহাৰৰ ওপৰত কিমান ওপৰত ঘৰ বনাই থৈছে শুনা এয়াই সন্ধিয়া অকণমান ওলাই আহিছোঁ ওপৰলৈ হাই হাই অপু ফালে অপু ৰখি আছে আৰু ধুনীয়াকৈ মন্দিৰটো দূৰৰ পৰাহে চাই আছিলোঁ ভাবিছোঁ মানে এপাক গৈয়ে আহোঁ অপুক ক'লোঁ সেইকাৰণে অপুৱে লৈ আহিলে আৰু একেবাৰে ওচৰতে আছিলে মোৰ ৰুমৰ সেইকাৰণে অকণমান ওলাই আহিলোঁ হাই গাইজ গুড ইভিনিং আৰু এতিয়া সময় বাজিছে কেইটা বাজিলে সাতটা বাজি গ'ল আৰু এতিয়া অকণমান ফুৰি আহিলোঁ আমি অকণমান আৰু ৰাস্তাই ৰাস্তাই ওলাই গ'লোঁ ভাল লাগিলে যিহেতু দিনটো বহি আছোঁ শুইছোঁ খাইছোঁ বহিছোঁ এয়াই হৈছে কামো একো নাই যিহেতু ৰুমৰ ভিতৰতে কিনো কাম তাৰপিছত সেইকাৰণে অকণমান ওলাই গ'লোঁ অকণমান খোজকঢ়াও হ'ল আচলতে যিহেতু অকণমান এক্সাৰচাইজ কৰিলে ভাল লাগে কিন্তু খোজকাঢ়ি দিলোঁ যে একদম গাটো হালকা লাগি গৈছে ভাল লাগি গৈছে তো এতিয়া ভিডিঅ'টো ইমান দীঘলীয়াও নকৰোঁ এতিয়া লাহেকৈ অকণমান দেৰিকৈ ভাত বনাম আৰু ভিডিঅ'টো ইমান দীঘলীয়া নকৰোঁ যিমান আজি ভিডিঅ'টো আচলতে আমি এজেগালৈ ফুৰিব যোৱাৰ কথা আছিলে কিন্তু ফুৰিব যোৱা নহ'ল সেইকাৰণে আচলতে ভিডিঅ'টো একেবাৰে থুলমূলকৈ থোৱা হৈ গ'ল আৰু ভিডিঅ'টো আকৌ ভাবিছোঁ ভিডিঅ'টো যিহেতু কৰিছে কণ্টিনিউ কৰি দিওঁ আৰু শেষত কিবা এটা আৰু শেষ কৰিম আৰু এনেকৈ ভাবিছিলোঁ কিন্তু একেবাৰে নহ'লকৈ অপু কেম্পলৈ গুচি গ'ল আৰু ময়ো থাকি গ'লোঁ ৰুমতে তাৰপিছত এনেই অকণমান সন্ধিয়া সময়ত ওলাই গ'লোঁ কিন্তু সেয়া ভালকৈ ভিডিঅ' কৰিবও নোৱাৰিলোঁ ৰাতি যিহেতু কিনো ভিডিঅ' কৰিব নিশ্চয় দেখুৱাম যিহেতু মই আছোঁৱেই দেখুৱাম মই নিশ্চয় কেতিয়াবালৈ আকৌ ভাল ভাল তেনেকুৱা ভিডিঅ' দিবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আকৌ নতুন ভিডিঅ'টিত আপোনালোকক লগ পাই আছোঁ তেন্তে আজিলৈ সকলোকে বাই বাই